ঘৰত যদি মাছ আনি থোৱা আছে লগতে সময় যদি অভাৱ আৰু ঘৰত যদি পিৰালি পালেং আছে তেন্তে আপোনালোকে এই কাৰীখন বনাই খাই চাব পাৰে বহুতেই ইজি বহুতেই টেষ্টি আৰু বহুত সহজতে হোৱা এটা ৰেচিপি আপোনালোকক শ্বেয়াৰ কৰিব বিচাৰিছোঁ এতিয়া কেৰাহী পাতিছোঁ কেৰাহীত তেল দিছোঁ আৰু নিমখ অকণমান দি দিছোঁ আৰু এতিয়া মাছখিনি ভাজি ল'ম একেবাৰে সিজাকৈ ভাজিব নালাগে আধা সিজাকৈ ভাজিলেও হ'ব কেঁচা ভাৱটো গ'লেই হ'ব এতিয়া মাছত হালধি অকণমান দি দিছোঁ আৰু এতিয়া ভাজি উলিয়ালোঁ এয়া দেখিছে এতিয়া একেখন কেৰাহীতে যেহেতু তেল আছে সেইকাৰণে পিঁয়াজ কাটি থোৱা পিঁয়াজখিনি দি দিছোঁ আৰু নহৰু আদা আৰু জলকীয়া এটা খুন্দি থৈছোঁ সেইকেইটা দি ভাজিম অলপ সময় এয়া দেখিছে অলপ সময় ভজাৰ পাছতে কাটি থোৱা বিলাহী দুটা যেহেতু কাটি থৈছিলোঁ সেই বিলাহীকেইটা দি দিম এয়া দেখিছে বিলাহী দি দিছোঁ আৰু এতিয়া ভালকৈ লৰাই মেলি ভাজিম আৰু ইয়াতে নিমখ আৰু হালধি দিম এতিয়া পিৰালি পালেং এমুঠি লৈছোঁ এয়া দেখিছে ধুনীয়াকৈ ধুই মেলি কাটি ল'ম আৰু যিখিনি ভাজি বনাই আছোঁ তাত মছলা অকণমান দি দিম হোমমেড মছলা হয় এয়া দেখিছে ইয়াত ধনিয়া গুটি জিৰা মেথি কালা জিৰা আজৱাইন আছে আৰু এতিয়া অলপ সময় ভজাৰ পাছতে পাত শাকখিনি মানে পিৰালি পালেংখিনি দি দিম আৰু অলপ সময় লৰাম বহুতেই ইজি হয় এইখিনি অলপমান সিজাৰ পাছত হৈয়ে যাব আৰু বহুত চিম্পল হয় আৰু বহুত কম টাইম লাগে এতিয়া অকণমান সময় ভজাৰ পাছত পানী দিম গৰম পানী দিছোঁ পানী দি উতলাম ভালকৈ ইয়াত দেখিছে ধুনীয়াকৈ লৰাই মেলি উতলাই দিম কিমান ধুনীয়া উতল আহিছে এতিয়া উতলি থাকোঁতে ভাজি থোৱা মাছখিনি দি দিম ইয়াত দেখিছে মাছখিনি দি দিছোঁ এয়া আৰু এতিয়া ধুনীয়াকৈ উতলাই ল'ম মাছখিনি দিয়াৰ পাছত ভালকৈ উতলাই ল'ম ইয়াত দেখিছে কি ধুনীয়া উতল আহিছে আৰু কালাৰ চেঞ্জ হৈছে অলপ অকণমান উতলা পানীখিনি কমোৱাৰ পাছতে আমাৰ খানা হৈ গ'ল এয়া দেখিছে এয়া উলিয়াইছোঁ বাতি এটাত বহুত টেষ্টি হৈছিলে আপোনালোকে বনাই খাই চাব পাৰে তেন্তে আজিলৈ আহোঁ বাই বাই